দেশৰ অধিকাংশ অপৰাধীয়ে মুছলমান। মুছলমানৰ অপৰাধ প্ৰৱণতা বেছি। এই বিতৰ্কিত বক্তব্য বিজেপি বিধায়ক শিলাদিত্য। এম পি জুৱেলাৰ্ছৰ ডকাইতিৰ সৈতে হেনো মুছলমান জড়িত। আচৰিত নহ'ব, এই মন্তব্য এজন ৰাইজৰ প্ৰতিনিধি, তেওঁ হ'ল শিলাদিত্য দেৱ। শিলাদিত্যই বিতৰ্কিত মন্তব্য পুনৰ আগবঢ়াইছে। সঁচা কথা ক'ব গ'লে আপুনি খালি অসম বুলি নহয়, যদি আপুনি গোটেই ভাৰতবৰ্ষৰ যদি পুলিচ ষ্টেচনবিলাকত যায় আৰু যদি ক্ৰাইম ৰেট চায় বা তেওঁলোকৰ যদি ৱান্টেড লিষ্ট চায়, আপুনি চাব যে 80% ৱান্টেড লিষ্টত মানে মুছলিম মানুহৰ নাম আছে। তো এইখানে দেখা গৈছে যে মেক্সিমাম ক্ৰাইমৰ লগত জড়িত হৈ আছে মুছলিম মানুহ। তাৎপৰ্যপূৰ্ণ কথা এই যে এম পি জুৱেলাৰ্ছত ডকাইতি কোনে কৰিলে সেয়া পুলিচে এতিয়াও নিৰূপণ কৰিব পৰা নাই যদিও শিলাদিত্যই নিৰূপণ কৰি পেলাল। শিলাদিত্যৰ দাবী এম পি জুৱেলাৰ্ছৰ ডকাইতিৰ সৈতে মুছলমান লোক জড়িত। ডকাইত কেইটা হুজাই, কোনো ধৰণৰ প্ৰমাণ অবিহনেই শিলাদিত্যৰ বক্তব্য। এম পি জুৱেলাৰ্ছৰ যি ডকাইতবিলাক আছিল হয়তো হুজাইৰ আশে পাশে তেওঁলোকৰ ঘৰ, আৰু বা ধৰক এতিয়া আপোনাৰ যিটো ৰেপ এণ্ড মাৰ্ডাৰ কেছ যিটো হৈছে আপোনাৰ, সেইটো মোৰ হুজাই সমষ্টি বুলি নহয়, হুজাই জিলাত পৰে। প্ৰব্লেমটো হৈছে মেইনলি যমুনামুখ, কাৰণ যমুনামুখ সমষ্টিত সেইটো হুজাই জিলাতে পৰে, তাতে ক্ৰাইম ৰেটটো খুব বেছি। লাভ জিহাদৰ সৈতে মুছলমান জড়িত, হিন্দু ছোৱালী মুছলমানে লৈ যায় দেশৰ বাহিৰলৈ, হিন্দু ছোৱালী বিক্ৰী কৰে মুছলমানে, বিজেপি বিধায়ক শিলাদিত্যৰ অভিযোগ। যমুনামুখ সমষ্টিত এই ধৰণৰ ক্ৰাইম ৰেগুলাৰ বেচিছত হৈ আছে, আৰু স্পেচিয়েলি আপোনাৰ এই লাভ জিহাদ আৰু আপোনাৰ মানে কি হয় হিন্দু ছোৱালীসকলক তেওঁলোকে উঠাই লৈ বেপাৰ কৰি দিয়ে বাহিৰত, এনেকুৱা বহু ধৰণৰ কেচেছ আছে, কেছ ৰেজিষ্টাৰো হয়। আপোনালোকে নিজে গৈ পেলাই যদি ডবকা বা আপোনাৰ যমুনামুখ পুলিচ ষ্টেচন বা আপোনাৰ মোৰাঝাৰ পুলিচ ষ্টেচন আপোনালোকে যদি ষ্টেটিষ্টিক্সবিলাক লয় তেতিয়া গম পাব যে মানে কিডনেপিং কেচেছ ইমান বাঢ়িছে, আৰু তাৰ কাৰণে যিমানখিনি পদক্ষেপ ল'ব লাগে এতিয়ালৈকে হয়তো লোৱা হোৱা নাই। স্বাভাৱিকতে প্ৰশ্ন হৈছে শিলাদিত্যৰ প্ৰকৃততে হৈছে কি, শিলাদিত্যই এনে মন্তব্য কৰিছে কিয়, বিজেপি বিধায়কজনে ধৰ্ষণকাৰী সংক্ৰান্ততো মন্তব্য দিবলৈ গৈ আইন নিজৰ হাতত তুলি লয়। ৰাইজকো কৈছোঁ যে ওলাই আহক, ওলাই আহক, আহি পেলাই যিসকল দুষ্কৃতিকাৰী তেওঁলোকক মানে পাব্লিক বিচাৰ দিব লাগে, পাব্লিক বিচাৰ দিলে তেতিয়াহে হয়তো কিবা যদি কাম হয়। এই যেনে আমাকে এই যে এইটো দেখিছিলোঁ আমি ডিমাপুৰত, তেনেকুৱা টাইপ যদি পাব্লিক ওলাই আহে তেতিয়াহ'লে এই দুষ্কৃতিসকল হয়তো ইমান সাহস নকৰিব। এই ডিমাপুৰ টাইপৰ শাস্তি দিলে তেতিয়াহে গম পাব যে সমাজত থাকিব হ'লে ভদ্ৰ আৰু সংবিধান মানি পেলাই চলিব লাগিব। মই ভাবোঁ চৰকাৰী ব্যৱস্থাত কিয় পাব্লিক ব্যৱস্থাটো বেছি প্ৰয়োজন। মই আগতেও কৈছোঁ যে এই ডিমাপুৰ টাইপ যদি একশ্যন আমাৰ পাব্লিকে কৰিব পাৰে অসম এসপ্তাহৰ ভিতৰত ঠিক হৈ যাব। প্ৰশ্ন হয় শিলাদিত্যই এনেধৰণৰ বক্তব্যৰে আৰ এছ এছৰ কাষ চাপিব চেষ্টা কৰিছে নেকি? মন্ত্ৰীসভা সম্প্ৰসাৰণৰ প্ৰাক মুহূৰ্তত এনে হিন্দুত্ববাদী মন্তব্যৰে আৰ এছ এছৰ জৰিয়তে মন্ত্ৰীসভাত অন্তৰ্ভুক্তিৰ প্ৰস্তুতি বুলিও বহুতেই ক'ব বিচাৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট পলাশৰ সৈতে দীপক গগৈ, আছাম টক্স, গুৱাহাটী।